আচ্ছা ভাইয়া শুনে ভাইয়া, এই কি করি আর, কালি তারপর ডাঙর ঘটনা নহয়, সৌরাটার বেলা সিন্ধি দিলে বুঝন নাই, ডাঙর কেন মস্ত গাত এটা পড়ি কেন সি সোমাবলে ঠাই আছে বুঝন নাই, তাৰপিছত মাটি কলহ এটা ভৰাইছে, মই বোলো ডাঙৰ চোৰৰ বুদ্ধি কথা, মই বোলে এতিয়া একো নকৰো, তাৰপিছত কেলা মূৰটো ভৰাই দিছে, মই আৰু কাষত ৰৈ আছো বেৰখনৰ কাষতে, কেলা মোহতা কোনডাল আছিলে কেলাই পূৰ্ণ হৈছে, এক মাৰ দিছো মূৰটো দুফাল নহয় বুলি ভাবিছনে নাই হোৱা কেলা, সি কি কৰে মই চাই আছো, তাৰপিছত আৰু আহি পেলাই আৰু দেখিছো মোৰ মানুহজনে কাণত থুৰিয়া য'ত কেলা হাত দিছে, তাৰপিছত থুৰিয়াটো সৰুকাই লৈ গ'ল নহয়, মই বোলো এই কথাই কথা নহয় কেলা মেচিদাৰখন আছিলে কেলা মৌখি টাঙৰ তলৰ পৰা উলিয়াই পেলাই এক খাপ তাৰ হাতটো মাৰি দিছে, হাতটো মাটিত বুলি ভাবিছনে নাই পৰা, সি কি কৰে মই চাই আছো, তাৰপৰা কেলা আমাৰ আৰু সেই বৰপেৰাটোৰ পৰা কেলা পিতলৰ কাঁহৰ গোটেই বাচন বৰ্তনবোৰ লৈ পেলাই সি কলে দুৱাৰখন কেৰেক মাৰিছে বুজা নাই, ওলাই গ'ল দেউনাখনৰ ওচৰত পাওঁতে গেলা চিপলাংডাল লৈ গেলা পিঠি ফালৰ পৰা ভৰাই দিলোঁ গেলা এইফালে ওলাই গ'ল বুলি ভাবিছনে নাই মৰা, মই সি কি কৰে মই চাই আছো, তাৰপিছত ৰাতিপুৱাইছে আকৌ মানুহজনীয়ে কেলা গালত দুটা চৰ দিছে, মই তেতিয়া কৈছোঁ বোলো কেলা চৰ ধৰা কামটো মোৰ নহয় নহয় কেলা সেইটো পুলিচৰ কামহে,